নমস্কাৰ বন্ধুসকল, মই আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে আহিছোঁ মিষ্টাৰ ৰাজ খুৱা। গতিকে পলম নকৰি আহকচোন চাওঁ আমি সেই ভিডিঅ'টি। ভণ্টি, বুজিছো তোমাৰ বহুত গৰম লাগিছে, গতিকে গা ধুবলৈ মন গৈছে। ঠিক আছে, তুমি গা ধোৱা, কিন্তু তুমি যে গা ধুইছা সেইটোকেনো দেখুৱাবলৈ কিয় দেখুৱাব খুজিছা? চবেই জানে তোমাৰ গৰম লাগিছে, গতিকে তুমি গা ধুইছা। ভণ্টি, সেইটোকেতো দেখুৱাবলৈ দৰকাৰ নাই ন। আৰু ভণ্টি, কি কলা? আহা না মানে তুমি গা ধুইছা, যাব লাগে ন। ভণ্টি, এটা কথা কওঁ, এইখন অসম হয়, বাংলাদেশ নহয়। গতিকে ভণ্টি, গা ধুতে অকণমান ভালকে ধুবা, নহ'লে যে কোনোবাই দেখিলে তোমাক কৰি দিব লটি ঘটি। পিছে ভণ্টি, এটা কথা কওঁ হা, তুমি যেনেকেহে ল'ৰাটোক কৈছা আই লাভ ইউ, ল'ৰাটো একেবাৰে পাগল হৈ একেবাৰে কি ৰোমান্টিক চাউনে বা চাইছে, যেন তোমাক একেবাৰে বজাৰ ৰসগোল্লা বুলি ভাবি খাইহে পেলাব। কি দিন আহিলে হে ভগৱান। এখন দুনিয়াত বা তুমি মোকে ৰাখিছানে জীয়াই, নে সিহঁতৰ লোকে কিছুমান মক্কেলকো ৰাখিছা? কচম কৈছো, এই গানটো যোনে লিখিছিলে তেওঁক যে পোৱাহেঁতেনো ভলুকা বাঁহে উঠাই দিলোহেঁতেন দগৰা। পিছে তেওঁকো ধন্য দিছো, তেওঁ যেন এনে কিছুমান ৰসগোল্লা যে আমাৰ মাজলৈ আনি দিলে, তাৰ কাৰণে বহুত ভাল কথা। কাৰণ ল'ৰাটোৱে যেনেকে চাইছে ন, মোৰ এনেকুৱা ভাৱ হৈছে যেন সি চিৰিয়াখানা ভালুকহে দেখিছে, বাঘ দেখা নাই। কাৰণ বাঘ যদি দেখে হয়তো সি চাগে বেহুচ হ'ব। সি চিৰিয়াখানাত জন্তু চোৱাদি চাইছে। জন্তু নহয়, আচলতে জন্তু বুলি ক'লে বেয়া হ'ব, এই কিছুমান মক্কেলামি কৰা বান্দৰ কিছুমানকহে দেখিছে সি। নাপায়, এয়া তুমি কি কৰিছা? ইচ, নাপায় ভণ্টি, অকণমানতো লাজ চৰম বোলা বস্তুটো কৰা। হেৰ, তোমালোক বহি আছা মুকলি জেগাত, এইবিলাক কৰিবলৈ নাপায় নহয়। হে ভগৱান, মোৰ বোধ হয় তোমাৰ লাজ চৰম বোলা বস্তু একোৱেই নাই। যদি আছিলে নহয়, সেইকণো তুমি এই ৰোমান্টিক ভাৱত ডুব গৈ পেলাই আঁতৰাই পঠিয়ালা। গতিকে তোমাক মই এটা কথা কওঁ, ভণ্টি, য'তে ত'তে এইবিলাক নকৰিবা। কেনেবাকে যদি পাব্লিকে দেখিবলৈ হয়, তোমাক ভলুকা বা নহ'লে হালোৱা এচাৰিয়ে পিঠি উফুলীয়া কৰিব। ভণ্টি, বা তোমাক কৈছো ভাইটি, বেয়া নাপাবা। তুমি যিদৰেহে চাই আছা মোৰ এই ভণ্টিগৰাকীলে, মোৰ বোধ হয় তুমি ভাবিছা চাগে বজাৰৰ ৰসগোল্লাহে। তোমালোকক এটা কথা কৈছো, এনেকুৱা কাম কৰিবলৈ নাপায়। যদি কৰা তেতিয়াহ'লে তোমালোকৰ পিঠিও ফলীয়া কৰিব। সৰুতে চাগে তোমালোকক একো নিশিকালেই বুলিব কমন চেঞ্চ নামৰ বস্তুটো।
ইছলাম এই গানটো কোনে লিখিছিলে বে কোন মকে ইয়াক কোৱা হলে যে ভলুকা বাহে পিঠি বিশাল কৰিলোহেঁতেন অসমীয়া গানৰ নামত কলংক এনেকুৱা গান বনোৱাতকে মৰি থাকো তহঁত জীয়াই থাকি অসমৰ কিডাল লাভ কৰিছ বা অসমৰ গানৰ কি উন্নতি কৰিছ জহে নামে যোৱাবি অ তহঁতে এনেই অসমীয়াত বোলে এষাৰ কথা আছে নেকি বোলে যি মূলা বাঢ়ে বোলে সিহঁতৰ লখীয়া মক্কেলবোৰৰ গুৰিত বেছি দিয়াই ভাল এনেই এষাৰ নাই গতিকে বন্ধুসকল আজি ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিছো গতিকে বন্ধুসকল যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবা লগতে থকা বেল আইকনটো দবাই দিবা গতিকে আজিলৈ